এটা ব্লগলৈ আপোনাক স্বাগতম জানাইছো আজি দেখিছেনে পৰিবেশটো এতিয়া বৰ্তমান আছো ব্ৰহ্মপুত্ৰ পাৰত নিমাতি ঘাটত আছোহি আৰু নিমাতি ঘাটৰ ৰিভাৰ ভেলিলৈ আহিছো আমি বহুতে সাগে দেখিছে আৰু যদি নাই দেখা মোৰ ভিডিওতে সকলোখিনি দেখো আমি চাই থাকিব আৰু খুব ধুনীয়া জায়গা আমি এতিয়া আহি পাইছোহি বৰ্তমান এফালে তন্ময় হাই আৰু আমি আহিছো মিষ্টাৰ তন্ময় আৰু মই আৰু লগতে আমি লৈ আহিছো সংগীতাক এইফালে এইফালে সংগীতা তাইও ভিডিও কৰি আছে ময়ো কৰি আছো এতিয়া আগলৈ কি কি হয় আপোনালোকক দেখাই থাকিম চাই থাকিব আশা কৰিছোঁ ভাল পাব আমি এতিয়া বৰ্তমান আহি পাইছোহি তিনিটা বাজিছে আৰু এতিয়া বেলিটো ওলাই আছে আৰু খুব ধুনীয়া জেগাবিলাক ডেকৰেশ্যনবিলাক খুব ধুনীয়া হৈছে আপোনালোকক দেখাই থাকিম চাই থাকিব আৰু এতিয়া মই লগ একেবাৰে গেটৰ মুখৰ পৰা আপোনালোকক লৈ যাওঁ এইখন হৈছে মেইন গেটখন ৰিভাৰ ভেলি দ্য ৰিফ্ৰেছিং জ'ন আৰু এইটো হৈছে টিকেট কাউণ্টাৰ ইয়াত 20 ৰুপিজ পাৰ হেড লয় আৰু এইখন হৈছে নিয়মাৱলী কিছুমান নিয়ম মানি চলিবলৈ দিয়া আছে ইয়াত আৰু এইফালে ধুনীয়া ডেকৰেশ্যন কৰিছে আৰু এইবিলাক লাইট ৰাতি জ্বলিব চাগে কেলৈ ব'লক ভিতৰলৈ সোমাই গৈ থাকোঁ আৰু এয়া ডাইৰেকশ্যনবিলাক ইয়াত দিয়া আছে ৰেষ্টুৰেণ্টলৈ যোৱা ৱাশ্ৰুম যোৱা ফান জ'ন আৰু এইখন বাঁহৰ দলঙেদি আমি নৈ পাৰলৈ বুলি গৈ আছোঁ বাঁহেদি খুব ধুনীয়াকৈ বনাইছে এয়া লাইট লগোৱা আছে এইফালে এতিয়া প্ৰথমতে আমি আহি পাইছোঁহি ৰিক্সা ডাইনিং টেবল এইয়া এখন টেবুল হয় দুফালে দুজন বহিব পাৰে ৰিক্সাত এইয়া তুমি বহা চলাবলৈ নাই মানুহ বহি পেলাই জাষ্ট ফটো মাৰিবৰ কাৰণে খুব ধুনীয়া ধুনীয়া জেগা কেনেকুৱা লাগিছে তন্ময় মজা লাগিছে মজা লাগিছে আৰু ফুৰিবলৈ আছে সেইফালে যামহে এতিয়া বাকী সংগীতা কেনেকুৱা লাগিছে অ' ভাল লাগিছে দেই ভাল লাগিছে ন মজা অঁ ৰাতি ভাল লাগিব জানো চাওঁ যদি সময় হয় অলপ দেৰিকৈ থাকিম লাইটিং জ্বলোৱালৈকে এইফালে কেম্পিং কৰিব পাৰে টেণ্ট আছে সেয়া আৰু এইফালে আহি আছোঁ চব ফুলেৰে হাৰ্টতে বনোৱা আছে ইমান ধুনীয়া লাগিছে আৰু এইফালে লাইট দি থোৱা আছে গধূলি লাইট জ্বলে ধুনীয়া লাগিব আৰু এইটো ডেকৰেশ্যন চব কিমান ধুনীয়া লাগিছে ওপৰফালে এইটো জাপি আছে জাপি এইফালে চৰাই বাঁহ টুকুৰা চৰাই বাঁহ এইয়া ধুনীয়া ধুনীয়াকৈ লগোৱা আছে আৰু এইফালে বহিব পৰাকৈ এখন এইফালে ডেকৰেশ্যন গীটাৰ ফটো মাৰে ফটো মাৰিব ৰিলচ বনোৱাই ৰিলচ বনাব খুব ধুনীয়া এইফালে ডেকৰেশ্যন অলপ কৰি থোৱা আছে কিবা গছত পূৰা উল দি লগাই থোৱা আছে এইখিনিতে বহিব পৰাকৈ আৰু এইফালে ইয়াত ডেকৰেশ্যন কৰি থৈ আছে লাইটটো মজা লাগিছে এইটো খুব ধুনীয়া লাইটটো লগাই থোৱা আছে এইয়া এইফালে জাপি লগাই থোৱা আছে সেইজন পূৰা ধ্যানত বহিছে আৰু এয়া ছাইডতে গছৰ ডাল এটাত লাইট লগোৱা আছে ভিডিঅ' কৰি আছে আৰু এতিয়া মাক পুতেকে অলপ ঝুলি লওঁ নপৰিলে ৰক্ষা আৰু পৰিৱেশটো ভাল খালি ৰ'দটো বেছি দি আছে ৰ'দটো অকণমান কম হোৱাৰ পিছত ভাল লাগিব তাৰপিছতে বাকীখিনি দেখাওঁ আৰু কি কি আছে দেখাইছোঁ ৰ'ব আৰু সেইফালে আছে আই লাভ নিমাতি তাৰ ওচৰলৈ যাম তাত বনাই থোৱা আছে ধুনীয়াকৈ ফটো মাৰিবৰ কাৰণে খুব ধুনীয়া জেগা আৰু অঁ তাকেতো আৰু এয়া ইউজ মি ইউজ কৰিলে ভাল হ'ব এতিয়া জেগাবিলাক পৰিষ্কাৰ হৈ থাকিব আৰু
খুব ধুনিয়া কই কষ্ট কৰি বনাইছে যেতিয়া মানুহ ব্লাক এনজয় কৰিবলে বনাইছে আৰু ধুনিয়া কে ৰাখিলে ভাল হ'ব আৰু মান দৈছে যে আৰু এই ফালে আই লাভ নিমাতি খুব ধুনিয়া কৈ বনাই থৈছে ফটো শ্বুট কৰিবলে খুব ভাল হৈছে আৰু থাৰ্মকল ন থাৰ্মকল দি বনাইছে হ থাৰ্মকল আৰু এইফালে পাছফালে বাঁহ দি লগোৱা আছে ওপৰলৈকে আৰু ইয়াত চাগে ৰাতি প্ৰগ্ৰেম হয় এয়া ষ্টেজ বনাইছে গান তাকে গোৱা ৰেম্প ৱাক কৰিছে নেকি মডেলিঙৰ ৰেম্প ৱাক কৰিছ ইয়াৰ পৰিৱেশবিলাক আপোনালোকক দেখালোঁ আৰু এতিয়া যাম লগতে লাগি থকা ৰেষ্টুৰেণ্টখনলৈ এতিয়া আমি ইয়াতে কিবা এটা খাই লওঁগৈ তালৈ বুলি আহি আছোঁ আপোনালোকক তাৰো অকণমান জেগাবোৰ দেখাম আৰু এইফালে এয়া ৰিভাৰ ভেলী লিখি থোৱা আছে আৰু বেঞ্চত খুব ধুনীয়াকৈ কালাৰ কৰি থোৱা আছে দেখি ভাল লাগিছে আৰু এইখন হৈছে মেইন ৰেষ্টুৰেণ্ট ৰিভাৰ ভেলী ৰেষ্টুৰেণ্ট পৰিৱেশটো খুব নিজান হৈ আছে যিহেতু নতুনকৈ বনাইছে বহুত মানুহে গমো পোৱা নাই মানুহ অলপ কম হৈ আছে আৰু এইফালে লাইটেৰে ডেক'ৰেশ্যন কৰি থোৱা আছে জ্বলালে ভাল লাগিব আৰু এইফালে ৰিভাৰ ভেলী ৰেষ্টুৰেণ্টৰ মেনুখন ইয়াতে লগাই থোৱা আছে বাহিৰতে যিহেতু নিউ ইয়াৰ্ছৰ বতৰ খ্ৰীষ্টমাছৰ বতৰ এয়া খ্ৰীষ্টমাছ ট্ৰি এজোপা লগাই থোৱা আছে ধুনীয়া লাগিছে দেখি আৰু এয়া হৈছে ৰেষ্টুৰেণ্টৰ ভিতৰ ভাগৰ পৰিৱেশটো অলপ দেখাইছোঁ এইফালে অলপ আগলৈ গৈ এয়া আছে ন' এণ্ট্ৰি মানে ইয়াত কিটচেন আছে আৰু এইফালে চাওক ডেক'ৰেশ্যনটো ধুনীয়া লাগিছেনে এয়া আই ফিল গুড টুডে খুব ধুনীয়াকৈ ডেক'ৰেশ্যন কৰিছে চাইকেল এখন দিয়া আছে এইফালে ধুনীয়া ধুনীয়া পিলো এইখন খোলা বেছিদিন হোৱা নাই চাংফু ৰিভাৰ্ছ ক্ৰুজখন দিন হ'ল বাৰু খোলা আগত আছে কি খাবা এতিয়া চিকেন চাও চিকেন চাও অৰ্ডাৰ দি পেলাই বহি আছে কি কি আছে দেখুৱাই দিয়া ওচৰৰ দেখাই দিয়া চাই লোৱা আমি অৰ্ডাৰ দিছোঁ এয়া চিকেন চাওমিন আৰু এয়া হৈছে ৰেষ্টুৰেণ্টখনৰ ভিতৰৰ পৰা ভিউটো অলপ দেখাই দিছোঁ খুব ধুনীয়া পৰিৱেশ আৰু ফাইনেলি আমাৰ অৰ্ডাৰ ৰেডি হৈ গ'ল এয়া চিকেন চাওমিন আহি গ'ল লেটন মই আৰম্ভ কৰি দিয়া দেৰি কৰিব নালাগে আৰু এইফালে সংগীতা আৰম্ভ কৰা নাই আহিব চাগে এতিয়া গম পাইছা নাই আচলতে দেওবাৰ দিনাখন বেছি হয় গম পাইছা শনিবাৰ দেওবাৰ বেছি হয় ভাল মাথা মাৰিলে ন বাগানখনৰ মাজতে কৰাৰ কাৰণে বেছি ধুনীয়া ভাল হৈছে খোৱাৰ ভিৰ নকৰো জানে তাৰমানে পৰা বিন্দাছ খাইছে সেইকাৰণে বটলটো যদি লুকুৱাই দিছে মোক লাগিব ন এয়া লাইটবিলাক জ্বলাইছে বাহিৰতো জ্বলাইছে আমাৰ খাই মেলি হৈ গ'ল যাবলৈ ওলাইছোঁ সন্ধিয়া লাগি আহিছে বাকী লাইটবিলাক জ্বলাইছে ইয়াত লাইট জ্বলোৱাৰ পৰিৱেশটো অলপ দেখুৱাই দিম আৰু এই সন্ধিয়াৰ পৰিৱেশটো অলপ দেখাই দিছোঁ এয়া লাইট জ্বলালে কিমান ধুনীয়া লাগিছে এয়া
আৰু যেহেতু নতুনকে খুলিছে বহুত মানুহে গমো পোৱা নাই আৰু তাৰ আগতে পায় এখন সাংফো রিভার ক্রুজ তাত মানুহ হৈছে আৰু হেয়া হাতিয়া আমি যাওঁগে আৰু বাকি আপোনাক সকলো পৰিবেক্ষণ দেখালো খুব ধুনিয়া আবেলিটো পাৰ কৰি খুব ভাল লাগিলে আৰু আজি ভিডিওটো ইমানতে সামৰিছো আশা কৰিছো আপোনালোকে ভাল পালে ভিডিওটো আৰু যদি ভাল পালে আহিব জায়গাখনলে ভাল পাব জায়গাখন খুব ধুনিয়া নিউ ইয়ার্স সেলিব্রেশন কৰিবলে ভাল হ'ব তাকে আজি ভিডিওটো ইমানতে সামৰিছো যদি ভাল পালে লাইক আৰু কমেন্ট কৰিব লগতে মোৰ চেনেলটো যদি সাবস্ক্রাইব নাই কৰা সাবস্ক্রাইব কৰি বেল বাটনটো অল কৰি লব তেন্তে আজিলৈ আহিছো বাই বাই আৰু এয়া আমি ঘূৰি আহোঁতে ৰাস্তাৰ পৰা অলপ সাংফো ৰিভাৰ ক্রুজৰ ভিউটা আপোনালোকক দেখালো দিয়া চাও